সকলকে সকলকে জ্ঞান দাতা ইউটিউব চেনেল স্বাগতম জানাইছো। যিসকলে নতুন চেনেল ভিজিট কৰিছে তেওঁলোকে চেনেলটো সাবস্ক্রাইব কৰিব লগতে যে ভিডিওটো ভাল পালে ভিডিওটো লাইক কৰিব। আজি আমি ভাৰতবৰ্ষৰ কিছুমান বিশ্ব ঐতিহ্য যোনবিলাক সম্পদ আছে সেই সম্পদসমূহ ক'ত আছে কি আছে তাৰ ওপৰত আলোচনা কৰি আপোনালোকে নিশ্চিত ৰূপত থাকিব যেন ইয়াৰ ওপৰত প্ৰশ্ন আহিবই কোনো বস্তু ক'ত আছে। আৰু আমি ডেটবোৰ 1 জানুৱাৰী কি দিৱস হিচাপে পালন কৰে, 2 জানুৱাৰী কি, মানে একদম জানুৱাৰী মাহৰ পৰা ডিচেম্বৰ মাহলৈকে সকলোবিলাক ডেটত কি ডেট পালন কৰা হয় আমি উল্লেখ কৰিম এইটো ভিডিঅ'ত। আপোনালোকে নিশ্চিত হৈ থাকক যেন আপোনালোকে অসম পুলিচে হওক, যি এছ আই হওক, এই বিষয়ে অসম পুলিচৰ অসমৰ চৰকাৰৰ বা ভাৰত চৰকাৰৰ যিকোনো পৰীক্ষাই হওক এই ভিডিঅ'টোৰ পৰা আপোনালোকে 2 বা 3 নম্বৰ আপোনালোকে সম্পূৰ্ণ দেখিব, মানে নিশ্চিত ৰূপত পৰীক্ষা দেখিবই আপোনাৰ নিশ্চিত হৈ থাকক। ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে, শেষলৈকে ভিডিঅ'টো চাব, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াত আলোচনা কৰা হ'ব। PDF পাবৰ বাবে আপোনালোকে শেষত কোৱা হ'ব, PDF ক'ত পাব আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। ভাৰতবৰ্ষৰ বিশ্বৰ ঐতিহ্য সম্পদসমূহ, বিভিন্ন ধৰণৰ ভাৰতৰ বিশ্ব ঐতিহ্য সম্পদ আছে, কোনসমূহ ক'ত পোৱা যায়, কুটুব মিনা সকলোৱে জানে যে কুটুব মিনা ক'ত পোৱা যায়, দিল্লীত পোৱা যায়, লালকিল্লা ক'ত পোৱা যায়, দিল্লীত পোৱা যায়, হুমায়ুন সমাধি ক'ত পোৱা যায়, দিল্লীত পোৱা যায়, এইটো আহে প্ৰশ্ন। হুমায়ুন সমাধি ক'ত আছে, দিল্লীত আছে। ৰাজঘাট ক'ত আছে, দিল্লীতে আছে। তাৰপিছত তোমাৰ যন্ত্ৰ মন্ত্ৰ ক'ত আছে, যন্ত্ৰ মন্ত্ৰও নতুন দিল্লীতে আছে। তাৰপিছত আগ্ৰা দুৰ্গ ক'ত আছে, উত্তৰ প্ৰদেশত আছে। আৰু তাজমহল ক'ত আছে, আগ্ৰাত আছে। আগ্ৰা কোন উত্তৰ প্ৰদেশৰ ৰাজ্যৰ। তাৰপিছত আছে তাজমহল ক'ত আছে, এইটো সকলোৱে জানে যে তাজমহল উত্তৰ প্ৰদেশৰ আগ্ৰাত আছে। ফতেহপুৰ চিক্ৰী ক'ত আছে, উত্তৰ প্ৰদেশত, ভেৰি ইম্পৰ্টেণ্ট। অজন্তা গুহা ক'ত আছে, মহাৰাষ্ট্ৰ। ইলোৰা গুহা ক'ত আছে, মহাৰাষ্ট্ৰ। এলিফেণ্টা গুহা ক'ত আছে, মহাৰাষ্ট্ৰ। ছত্ৰপতি শিৱাজী টাৰ্মিনাছ ক'ত আছে, মহাৰাষ্ট্ৰ। তাৰপিছত আগা খান পেলেচ ক'ত আছে, সেইটো সকলোৱে জানেই, পুনে মহাৰাষ্ট্ৰত আছে, পুনে মহাৰাষ্ট্ৰত আছে। সূৰ্য মন্দিৰ ক'ত আছে, ভেৰি ইম্পৰ্টেণ্ট, সূৰ্য মন্দিৰ ক'ত আছে, কোৰ্ণাক উৰিষ্যাত আছে। মহাবলীপুৰম স্মাৰকসমূহ ক'ত আছে, তামিলনাডুত আছে। হাঁচিৰ যুদ্ধস্তূপ ক'ত আছে, মধ্যপ্ৰদেশত আছে। খাজুৰাহু স্মাৰকসমূহ ক'ত আছে, মধ্যপ্ৰদেশ, ভেৰি ইম্পৰ্টেণ্ট। এইটো সূৰ্য মন্দিৰ আৰু খাজুৰাহু স্মাৰক ক'ত আছে, আমাৰ নোট যোনবিলাক পইচাবিলাক চাব নাই, 10 টকীয়া হওক, 20 টকীয়াই হওক, তোমাৰ 100 টকীয়াই হওক, সকলোবিলাক নোট আপোনালোকে চাব, তাত এইবিলাক আছে। খাজুৰাহু টেম্পুল হওক, সূৰ্য মন্দিৰ হওক, এইবিলাক উল্লেখিত আছে, গতিকে এইবোৰ বহুত ইম্পৰ্টেণ্ট হয় আমাৰ বাবে। গোৱাৰ গীৰ্জা আৰু কনভেল্ট ক'ত আছে, গোৱা গীৰ্জা আৰু কনভেল আছে, গোৱাতেই আছে। এইটো ৱৰ্ল্ড হেৰিটেজ চাইট, ইউনেস্কো হেৰিটেজ যোনবিলাক চাইট চিলেক্ট কৰে ইণ্ডিয়া, গোৱাৰ গীৰ্জাসমূহ এটা তাৰ এটা মানে অন্তৰ্ভুক্ত কৰা হৈছে। কেওলাদেউ ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে, ৰাজস্থানত আছে। উদয়পুৰৰ ৰাজপ্ৰসাদ আৰু স্মৃতিচিহ্ন ক'ত আছে, ৰাজস্থানত আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমত আছে। মানস বন্যপ্ৰাণী অভয়াৰণ্য অসমত আছে। বুধগয়াৰ মহোবৌদ্ধি মন্দিৰ আছে, বিহাৰত আছে। সুন্দৰবন আছে, তোমাৰ পশ্চিমবংগত আছে, সুন্দৰবন পশ্চিমবংগত আছে। নন্দীদেৱী আৰু পুষ্প উপত্যকা ৰাষ্ট্ৰীয় উদ্যান আছে, উত্তৰাঞ্চলত আছে। এতিয়া বহুত ইম্পৰ্টেণ্ট আছিল কোনকেইটা বস্তু ক'ত আছে, ইয়াৰ পৰা আমি টেম্পুলৰ ওপৰত, মিনাকী টেম্পুল হওক বা আদি কৰি বিভিন্ন ধৰণৰ টেম্পুল ক'ত কি আছিলে সেইকেইটা আমি আগতে ভিডিঅ' দি থৈ গৈছোঁ, গতিকে আমি ইয়াত সেই টেম্পুলকেইটা সন্নিৱিষ্ট নকৰিলোঁ কাৰণ আমি আগৰ ভিডিঅ'সমূহত ইয়াৰ ওপৰত দি থোৱা আছে, গতিকে আগৰ ভিডিঅ'বোৰ চেক কৰি ল'ব, তাতে আপোনালোকে পাব। এতিয়া আমি কি কৰিম, ভাৰতবৰ্ষৰ উল্লেখযোগ্য তিথিসমূহৰ দিৱস তথা তিথিসমূহৰ বিষয়ে আলোচনা কৰিম, একদম 1 জানুৱাৰীৰ পৰা 1 ডিচেম্বৰলৈকে শেষ কৰি দিম। 100% নিশ্চিত হৈ যাওক কি তিথিৰ ওপৰত যদি কিবা প্ৰশ্ন আহে নাই, ইয়াৰ বাহিৰৰ পৰা নাহে, এটা প্ৰশ্ন ইয়াৰ বাহিৰৰ পৰা নাহে, আপোনালোকে 100% নিশ্চিত হৈ থাকক। প্ৰথমটো আছে কি, 1 জানুৱাৰীত সকলোৱে জানে যে জনতাৰ দিন বা নৱবৰ্ষৰ প্ৰথম দিন যিটো ৰিচেণ্টলি আহি আছে। 9 জানুৱাৰী হৈছে প্ৰৱাসী ভাৰতীয় দিৱস। 10 জানুৱাৰী হৈছে হাস্য দিৱস। 11 জানুৱাৰী হৈছে ভাৰতীয় গ্ৰন্থ দিৱস, লাল বাহাদুৰ শাস্ত্ৰীৰ মৃত্যু দিৱস। 12 জানুৱাৰী হৈছে বিবেকানন্দ জয়ন্তী, ৰাষ্ট্ৰীয় যুৱ দিৱস। 14 জানুৱাৰী হৈছে মকৰ সংক্ৰান্তি, মকৰ সংক্ৰান্তি। 15 জানুৱাৰী হৈছে সেনা দিৱস। 17 জানুৱাৰী হৈছে শিল্পী দিৱস। আৰু 21 জানুৱাৰী হৈছে আন্তৰ্জাতিক মাতৃ দিৱস। এই চাৰিটা বহুত ইম্পৰ্টেণ্ট, সেনা দিৱস, 15 জানুৱাৰী, 17 জানুৱাৰী শিল্পী দিৱস, আৰু আন্তৰ্জাতিক মাতৃ দিৱস 21 জানুৱাৰী। 23 জানুৱাৰীত কি কৰা হৈছিল, 23 জানুৱাৰীত হৈছিল মেঘালয় মণিপুৰ ত্ৰিপুৰাৰ দিৱস হিচাপে পালন কৰা হয়। 25 জানুৱাৰী আছিলে আৰু 21 জানুৱাৰী আন্তৰ্জাতিক মাতৃ দিৱস, আনহাতে মেঘালয় মণিপুৰ ত্ৰিপুৰাৰো দিৱস হয়। 23 জানুৱাৰী হৈছে মেঘালয় মণিপুৰ, 23 জানুৱাৰীটো নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মদিৱস, নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মদিৱস। আৰু 25 জানুৱাৰী হৈছে ৰাষ্ট্ৰীয় পৰ্যটন দিৱস, হিমাচল প্ৰদেশ দিৱস, ৰাষ্ট্ৰীয় ভোটাৰ দিন, ৰাষ্ট্ৰীয় ভোটাৰ দিন, আৰু আন্তৰ্জাতিক শুল্ক কৰ দিৱস। আনহাতে 26 জানুৱাৰী হৈছে ভাৰতৰ গণতন্ত্ৰ দিৱস। 30 জানুৱাৰীত হৈছে শ্বহীদ দিৱস বা কুণ্ঠ নিবাস দিৱস, য'ত মহাত্মা গান্ধী 30 জানুৱাৰী দিনটোত মৃত্যু হৈছিল। 2 ফেব্ৰুৱাৰী হৈছে বিশ্ব জলাশয় দিৱস। তাৰপিছত হৈছে 8 ফেব্ৰুৱাৰী বিদ্যাৰ্থী দিৱস, এই ভিডিঅ'টো অকণমান স্পীড কেনেকৈ কৰি যাম যিহেতু বহুত দীঘল হ'ব। 13 ফেব্ৰুৱাৰী হৈছে সৰোজিনী নাইডু জন্ম দিৱস। 14 ফেব্ৰুৱাৰী হৈছে ভেলেণ্টাইন ডে, 20 ফেব্ৰুৱাৰী হৈছে অৰুণাচল আৰু মিজোৰাম দিৱস, 22 ফেব্ৰুৱাৰী হৈছে চিন্তন দিৱস, 24 ফেব্ৰুৱাৰী হৈছে কেন্দ্ৰীয় আবকাৰী দিৱস, 28 ফেব্ৰুৱাৰী হৈছে ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস, 28 ফেব্ৰুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰা হয়। 3 মাৰ্চত হৈছে ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা দিৱস, 4 মাৰ্চত হৈছে ৰাষ্ট্ৰীয় নিৰাপত্তা দিৱস, 8 মাৰ্চত হৈছে আন্তৰ্জাতিক নাৰী দিৱস, আজান পীৰৰ দিৱস, CISF-ৰ ৰাইজিং ডে, CISF-ৰ ৰাইজিং ডে হৈছে 9 মাৰ্চত, 9 মাৰ্চত CISF-ৰ ৰাইজিং ডে হয়। তাৰপিছত
বাৰ মাৰ্চৰ বিশ্ব বৃক্ক দিৱস, 15 মাৰ্চত বিশ্ব প্ৰতিবন্ধী দিৱস আৰু বিশ্ব গ্ৰাহক দিৱস, ৰাষ্ট্ৰীয় চিটা দিৱস 16 মাৰ্চত আৰু 21 মাৰ্চত বিশ্ব বৰণ দিৱস পালন কৰা হয়। লগতে বিশ্ব বৰ্ণবৈষম্যৰ নিবাৰণী দিৱসো পালন কৰা হয়। আৰু 22 মাৰ্চ তাৰিখে বিশ্ব জল দিৱস পালন কৰা হয় আৰু বনৌষধি দিৱস পালন কৰা হয়। 23 মাৰ্চত বিশ্বৰ বতৰ বিজ্ঞান দিৱস হিচাপে পালন কৰা হয়। 24 মাৰ্চত পালন কৰা হয় বিশ্ব যক্ষ্মা দিৱস। 27 মাৰ্চত বিশ্ব থিয়েটাৰ দিৱস। 1 এপ্ৰিলত এপ্ৰিল ফুল বা মূৰ্খ দিন উৰিষ্যা দিৱস হিচাপে পালন কৰা হয়। 4 এপ্ৰিলত আন্তৰ্জাতিক খনি সজাগতা দিৱস। 5 এপ্ৰিলত ৰাষ্ট্ৰীয় সামগ্ৰিক দিৱস বা সমতা দিৱস। 7 এপ্ৰিলত বিশ্ব স্বাস্থ্য দিৱস। 13 এপ্ৰিলত জালিয়ানবাগৰ দিৱস, য'ত জালিয়ানবাগৰ হত্যাকাণ্ড হৈছিল 13 এপ্ৰিলত। 14 এপ্ৰিলত অগ্নিসেৱা দিৱস। তাৰপিছত 15 এপ্ৰিলত আন্তৰ্জাতিক গ্ৰন্থাগাৰিক দিৱস। 17 এপ্ৰিলত বিশ্ব হোমাফিলিয়া দিৱস। 18 এপ্ৰিলত বিশ্ব ঐতিহ্য দিৱস হিচাপে পালন কৰা হয়। 21 এপ্ৰিলত সৃজনীশীল আৰু উদ্ভাৱনা দিৱস হিচাপে পালন কৰা হয়। 22 এপ্ৰিলত ধৰিত্ৰী দিৱস। 23 এপ্ৰিলত বিশ্ব কবিত্ব দিৱস আৰু বিশ্ব গ্ৰন্থ দিৱস হিচাপে পালন কৰা হয়। 24 এপ্ৰিলত মানৱ একতা দিৱস হিচাপে পালন কৰা হয়। যোনটো 24 এপ্ৰিল আছে সেইটো মানৱ একতা দিৱস হিচাপে পালন কৰা হয়। 25 এপ্ৰিলত বিশ্ব মেলেৰিয়া দিৱস হিচাপে পালন কৰা হয়। 26 এপ্ৰিলত জনজাগৰণ দিৱস হিচাপে পালন কৰা হয়। 29 এপ্ৰিলত আন্তৰ্জাতিক নৃত্য দিৱস হিচাপে উদযাপন কৰা হয়। 1 মে'ত আন্তৰ্জাতিক শ্ৰমিক দিৱস হিচাপে উদযাপন কৰা হয়। 13 মে'ত বিশ্ব এজমা আৰু সংবাদ পত্ৰ স্বাধীনতা দিৱস হিচাপে পালন কৰা হয়। 8 মে'ত ৰেড ক্ৰছ দিৱস, ফেৰিং বৰেণিটো। 9 মে'ত বিশ্ব থেলাচমিয়া দিৱস আৰু ক্ৰমে 11 মে'ত পালন কৰা হয় ৰাষ্ট্ৰীয় প্ৰযুক্তি দিৱস। 12 মে'ত বিশ্ব হাইপাৰ টেনচন ডে আৰু বিশ্ব নাচ দিৱস। 13 মে' হৈছে ৰাষ্ট্ৰীয় সংহতি দিৱস। 15 মে' হৈছে আন্তৰ্জাতিক পৰিয়াল দিৱস। 17 মে' হৈছে বিশ্ব দূৰসংযোগ দিৱস, আন্তৰ্জাতিক সামাজ দিৱস। তাৰপিছত তোমাৰ 27 মে' হৈছে পণ্ডিত জৱাহৰলাল নেহৰুৰ মৃত্যুদিন হিচাপে পালন কৰা হয়। তাৰপিছত 29 মে'টো হৈছে ৰাষ্ট্ৰীয় শান্তি ৰক্ষা বাহিনীৰ আন্তৰ্জাতিক দিৱস। 31 মে'টো বিশ্ব ধূমপান বিৰোধী দিৱস। 4 জুনটো আন্তৰ্জাতিক শিশু নিৰ্যাতন দিৱস। 5 জুনটো বিশ্ব পৰিৱেশ দিৱস। 12 জুনটো বিশ্বৰ শিশু শ্ৰমিক দিৱস। 14 জুনটো বিশ্ব ৰক্তদান দিৱস। 18 জুনটো বিশ্ব বনভোজ দিৱস। 20 জুনটো ৰাভাৰ দিৱস, কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাৰ মৃত্যু দিৱস হিচাপে পালন কৰা হয়। আৰু বিশ্ব শৰণাৰ্থী দিৱস হিচাপেও পালন কৰা হয়। 21 জুনটো হৈছে ভেৰি ইম্পৰ্টেণ্ট বিশ্ব যোগ দিৱস তথা বিশ্ব সংগীত দিৱস। 21 জুনটো হৈছে বিশ্বৰ আটাইতকৈ দীঘল দিন, এইটো মনত ৰাখি থ'ব। 26 জুনটো হৈছে বিশ্ব ড্ৰাগছ দিৱস হিচাপে পালন কৰা হয়। ড্ৰাগছ বিৰোধী যিটো এক্টিভিটি অকণমান হৈ আছে সেইটো ভেৰি ইম্পৰ্টেণ্ট হৈ যায়, গতিকে 26 জুনটো পালন কৰা হয় বিশ্ব ড্ৰাগছ বিৰোধী দিৱস। 21 জুলাইটো চিকিৎসক দিৱস আৰু 22 জুলাইটো হৈছে বিশ্ব জনসংখ্যা দিৱস। 15 আগষ্টটো হৈছে ভাৰতৰ স্বাধীনতা দিৱস। 20 আগষ্ট সান্ধ্যাবনা দিৱস। 19 আগষ্টৰ ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস, হকীৰ যাদুকৰ ধ্যানচাঁদৰ জন্মদিৱসৰ উপলক্ষে এই দিৱসটো উদযাপন কৰা হয়। তাৰপিছত আছে 2 ছেপ্টেম্বৰ নাৰিকল দিৱস। নাৰিকল দিৱসো উদযাপন কৰা হয়, 2 ছেপ্টেম্বৰ পালন কৰা হয়। 3 ছেপ্টেম্বৰ অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয়, দৌৰবিদ ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ উপলক্ষে। 5 ছেপ্টেম্বৰ শিক্ষক দিৱস হিচাপে পালন কৰা হয়। 8 ছেপ্টেম্বৰ আন্তৰ্জাতিক সাক্ষৰতা দিৱস। 13 ছেপ্টেম্বৰ সন্ত্ৰাসবাদী বিৰোধী দিৱস। 14 ছেপ্টেম্বৰ হিন্দী দিৱস। 15 ছেপ্টেম্বৰ অভিযন্তা দিৱস হিচাপে পালন কৰা হয়। মুখ্য গুৰুদুম বিশ্বেশ্বৰায়ৰ জন্মদিনৰ সাংস্কৃতিক দিৱস হিচাপেও পালন কৰা হয়। 16 ছেপ্টেম্বৰ ওজন ঈশ্বৰৰ সংৰক্ষণ দিৱস হিচাপে পালন কৰা হয়। 16 ছেপ্টেম্বৰটো 22 ছেপ্টেম্বৰটো বিশ্বগণ দিৱস হিচাপে, 23 ছেপ্টেম্বৰটো বছৰৰ দিন ৰাতি সমান দিন হিচাপে পালন কৰা হয়। বছৰৰ দিন আৰু ৰাতি দুয়োটা সমান হয় 23 ছেপ্টেম্বৰত। 26 ছেপ্টেম্বৰটো পালন কৰা হয় বিশ্ব বধিৰ দিৱস হিচাপে। 27 ছেপ্টেম্বৰটো বিশ্ব পৰ্যটন দিৱস হিচাপে। 1-7 অক্টোবৰটো বিশ্ব বন্যপ্ৰাণী সপ্তাহ হিচাপে। 1 অক্টোবৰটো জ্যেষ্ঠ নাগৰিক দিৱস আৰু বিশ্ব বৃদ্ধ দিৱস হিচাপে। 2 অক্টোবৰটো সকলোৱে জানে কি হিচাপে পালন কৰা হয়, 2 অক্টোবৰটো গান্ধী জয়ন্তী আৰু বিশ্ব অহিংসা দিৱস হিচাপে পালন কৰা হয়। 3 অক্টোবৰটো বিশ্ব আৱাস দিৱস। 4 অক্টোবৰটো বিশ্ব পশু কল্যাণ দিৱস। 5 অক্টোবৰটো বিশ্ব শিক্ষক দিৱস। 8 অক্টোবৰ ভাৰতীয় বায়ুসেনা দিৱস। 9 অক্টোবৰ বিশ্ব ডাকঘৰ দিৱস। 9 অক্টোবৰ বিশ্ব ডাকঘৰ দিৱস। 16 অক্টোবৰ বিশ্ব খাদ্য দিৱস। 17 অক্টোবৰ অসম ক্ৰীড়া দিৱস। 20 অক্টোবৰ ৰাষ্ট্ৰীয় একতা দিৱস আৰু বিশ্ব পৰিসংখ্যা দিৱস। 24 অক্টোবৰ ৰাষ্ট্ৰসংঘৰ প্ৰতিষ্ঠা দিৱস আৰু বিশ্ব উন্নয়ন বাৰ্তা দিৱস। 25 অক্টোবৰ বিশ্ব শান্তি দিৱস। 29 অক্টোবৰ বিশ্ব ষ্ট্ৰোক দিৱস। 30 অক্টোবৰ বিশ্ব মিত্ৰবিৰোধিতা দিৱস। 31 অক্টোবৰ ৰাষ্ট্ৰীয় সংহতি দিৱস। 1 নৱেম্বৰ বিশ্ব পৰিৱেশতন্ত্ৰ দিৱস। 5 নৱেম্বৰ সুধাকণ্ড ভূপেন হাজৰিকাৰ মৃত্যুদিন। 5 নৱেম্বৰ সুধাকণ্ড ভূপেন হাজৰিকাদেৱৰ কি হৈছে, সুধাকণ্ড ভূপেন হাজৰিকাদেৱৰ মৃত্যুদিন হিচাপে পালন কৰা হয়। তাৰপিছত 2 নম্বৰটো আছে 9 নৱেম্বৰটো আইন সেৱা দিৱস। 9 নৱেম্বৰ আইন সেৱা দিৱস হিচাপে পালন কৰা হয়। 10 নৱেম্বৰ বিশ্ব বিজ্ঞান দিৱস হিচাপে। 14 নৱেম্বৰ শিশু দিৱস হিচাপে পালন কৰা হয়। 16 নৱেম্বৰ আন্তৰ্জাতিক সহিংসতা দিৱস হিচাপে, ৰাষ্ট্ৰীয় প্ৰেছ দিৱস, বড়ো সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱস হিচাপে পালন কৰা হয়। 19 নৱেম্বৰটো
ঊনৈছ নৱেম্বৰো চিলেক্ট হৈ গৈছে। ঊনৈছ নৱেম্বৰো কৰ্মী দিৱস হিচাপে পালন কৰা হয়, কৰ্মী একতা দিৱস হিচাপে পালন কৰা হয়। বিছ নৱেম্বৰো বিশ্ব শিশু অধিকাৰ দিৱস হিচাপে পালন কৰা হয়, শিশু অধিকাৰ আৰু সংখ্যালঘু কল্যাণ দিৱস হিচাপে। একৈছ নৱেম্বৰো বিশ্ব টেলিভিশ্যন দিৱস, পঁচিছ নৱেম্বৰ আন্তৰ্জাতিক নাৰী নিৰ্যাতন দিৱস, ছাব্বিছ নৱেম্বৰ আইন দিৱস, একৈছ ডিচেম্বৰ বিশ্ব এইডছ দিৱস, দুই ডিচেম্বৰ কম্পিউটাৰ সাক্ষৰতা দিৱস, তিনি ডিচেম্বৰ বিশ্ব প্ৰতিবন্ধী দিৱস, চাৰি ডিচেম্বৰ নৌসেনা দিৱস, পাঁচ ডিচেম্বৰ বিশ্ব স্বেচ্ছাসেৱক দিৱস, ছয় ডিচেম্বৰ ৰাষ্ট্ৰীয় লোক আদালত দিৱস, সাত ডিচেম্বৰ আন্তৰ্জাতিক সামৰিক সেৱা পৰিবহণ দিৱস, ন ডিচেম্বৰ আন্তৰ্জাতিক দুৰ্নীতি নিবাৰণ দিৱস। তাৰপিছত এইটো ইম্পৰ্টেণ্ট আহিছে, এইটো দহ ডিচেম্বৰটো কি হিচাপে পালন কৰা হয়, বিশ্বৰ মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয় দহ ডিচেম্বৰটো। তাৰপিছত এঘাৰ ডিচেম্বৰটো আন্তৰ্জাতিক গিৰি দিৱস হিচাপে। এনেকৈ গোটেইকেইটা আছে, আপোনালোকে এই গোটেইবিলাক কি কৰিব, পি ডি এফ চেনেল, মই পি ডি এফটো দি দিম। পি ডি এফটো কি কৰিব, পি ডি এফটো পাবৰ বাবে টেলিগ্ৰাম চেনেল জ্ঞান ডাটা ভিজিট কৰিব। টেলিগ্ৰামলৈ যাব, টেলিগ্ৰামলৈ গৈ পিনি জি ৱাই এ এন জে এ টি আৰ এ বুলি চাৰ্চ কৰি দিব। ইউটিউব চেনেলৰ যোনটো লগো দিয়া আছে, সেই লগটোকে তাতো দিয়া আছে, সেই চেনেলটো জইন হৈ ল'ব। তাত আগৰ পৰা যিমান ভিডিঅ' আলোচনা কৰিছে চব পি ডি এফ দি আছে, এইটো পি ডি এফ দি দিয়া হ'ব অতি সোনকালে। গতিকে তাত জইন কৰি এই পি ডি এফটো ডাউনলোড দিব ল'ব।